কিছু পরিমাণে খাম কাটিছে কাজিৰঙাৰ বান পৰিস্থিতি। আৰু মই আছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি বনাঞ্চলৰ যি কাঞ্চনজুৰি বন শিবিৰ আছে, বন শিবিৰ এলেকাৰ সমীপত আছোঁ। আৰু এই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আচলতে দেখিবলৈ পোৱা গৈছে যে বানাক্ৰান্ত মাছ পোৱালি এহাল গড়ে ইয়াত আহি আশ্ৰয় লৈছে, জিৰণি লৈছে। কাৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰায় 90% অঞ্চল জলমগ্ন হৈ পৰিছিল, যাৰ বাবে বন্যপ্ৰাণীসমূহ দিশহাৰা হৈছিল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত থকা বন্যপ্ৰাণীসমূহ সাঁতুৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাহিৰলৈ ওলাই আহিছিল, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ কাষলৈ ওলাই আহিছিল। আৰু সেই তাৰ একাংশ বন্যপ্ৰাণী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে, যদিও একাংশ কিন্তু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আশ্ৰয় লৈছেহি। আৰু সেই বন্যপ্ৰাণীসমূহ সুৰক্ষা দিবলৈ বন বিভাগে উঠি পৰি লাগিছে। কাৰণ যি মুখ্যমন্ত্ৰীৰ এটা নিৰ্দেশ আছিল যে এইবাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যাতে কোনো বন্যপ্ৰাণী দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু নহয়, সেয়া অটুট ৰাখিবৰ কাৰণে বন বিভাগ আৰু প্ৰশাসনে চেষ্টা অব্যাহত ৰাখিছে। শেহতীয়া যি তথ্য আছে কাজিৰঙা বানপানীক লৈ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তথা ব্ৰহ্ম প্ৰকল্পৰ 223টা বন শিবিৰৰ ভিতৰত বৰ্তমানো কিন্তু 83টা বন শিবিৰ জলমগ্ন হৈ আছে বুলি আমি খবৰ পাইছোঁ। আৰু বৰ্তমানলৈকে যি বানৰ কবলত পৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 2টা গড় পোৱালিকে ধৰি প্ৰায় 31টা বন্য জন্তুৰ মৃত্যু হৈছে আৰু 82টা যি বন্য জন্তু উদ্ধাৰ হৈছে বুলি ইতিমধ্যে তেওঁলোকে প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। আৰু যিহেতু কিছু পৰিমাণে কাজিৰঙা বান পৰিস্থিতি খাম কাটিছে, তাৰ বাবে একাংশ বন্যপ্ৰাণী কিন্তু কাৰ্বি পাহাৰৰ পৰা পুনৰ ৰাষ্ট্ৰীয় উদ্যানৰ দিশে গতি কৰা প্ৰত্যক্ষ কৰিব পৰা গৈছে। যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমানো প্ৰায় 50% অঞ্চল জলমগ্ন হৈ আছে, তাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগতো যিসকল বনকৰ্মী আছে তেওঁলোকো সষ্টম হৈ আছে, হাত নাৱেৰে তেওঁলোকে কৰ্তব্য সম্পাদন কৰি আছে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰৰ পৰা বৰজুৰি পৰ্যন্ত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বনকৰ্মী আৰক্ষী প্ৰশাসনে দিনে নিশাই আচলতে কৰ্তব্য সম্পাদন কৰি আছে। আৰু যিসমূহ বন্যপ্ৰাণীয়ে কাৰ্বি আংলঙৰ দিশে গতি কৰিছে, সেইসমূহ বন্য জন্তুক সুৰক্ষা দিবলৈ কাৰ্বি আংলং প্ৰশাসনো উঠি পৰি লাগিছে। কাৰ্বি আংলঙৰ বন বিভাগ, কাৰ্বি আংলং আৰক্ষী, তেওঁলোকে কাৰ্বি পাহাৰতে আচলতে টঙি প্ৰস্তুত কৰি তেওঁলোকে কৰ্তব্য সম্পাদন কৰি আছে। আৰু যিহেতু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বিগত সময়ত বহু বন্যপ্ৰাণীৰ মৃত্যু হয়, সেই হেতুকে মুখ্যমন্ত্ৰীয়ে এক বিশেষ নিৰ্দেশ দিছে যে এইবাৰ চলিত বৰ্ষত যাতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কোনো বন্যপ্ৰাণীৰ মৃত্যু হ'ব নোৱাৰিব। আৰু সেয়েহে আচলতে যিসমূহ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গাড়ী উজনিৰ পৰা নামনি বা নামনিৰ পৰা উজনিলৈ আহে, সেইসমূহক কনভয় কৰি আচলতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পাৰ কৰোৱা হৈছে। যে বুঢ়া পাহাৰৰ যি ৰাঙলৰ পৰা হেৰিৰ আপোনাৰ বৰজুৰিলৈকে, আৰু বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যিসমূহ বন্যপ্ৰাণী আছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বা কাৰ্বি পাহাৰত যিসমূহ আশ্ৰয় লৈ আছে, সেইসমূহক সুৰক্ষা দিবৰ বাবে বন বিভাগেই হওক বা আৰক্ষী বিভাগেই হওক তেওঁলোকে উঠি পৰি লাগিছে।